হেল্ল' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো এনেকৈয়ে আৰম্ভ কৰিলোঁ। মানুহে কয় মৃত্যু এটা শিল্প, কিন্তু কিছুমান মৃত্যু মানি ল'ব বহুত কষ্ট হয়। আজি বহুত মনটো বেয়া লাগি আছে, প্ৰকাশ কৰিব নোৱাৰোঁ কিমান বেয়া লাগি আছে। কিশোৰ দায়ে সকলোকে কন্দুৱাই আমাৰ মাজৰ পৰা বহু সোনকালে গুচি গ'ল। কি ক'ব, আৰু এজন শিল্পী আমি হেৰালোঁ। তেওঁ য'তেই থাকে শান্তিৰে থাকক, সুখেৰে থাকক, তেওঁৰ আত্মাই যাতে চিৰশান্তি লাভ কৰে মই তাকে কামনা কৰোঁ। আৰু সকলোৱে যেন, সকলো ৰাইজৰ মানুহে যেন তেওঁৰ আত্মাৰ চিৰশান্তি লাভ কৰে তাকে কামনা কৰিব। কাৰণ মানুহৰ আশীৰ্বাদত বহুত শক্তি থকা বুলি আমি ভাবোঁ আৰু আজিলৈকে বিশ্বাস কৰি আহিছোঁ। তো কি ক'ব আৰু, মানে সকলোৱে চেষ্টা কৰিছিলে তেওঁক জীয়াই ৰখাৰ কাৰণে, কিন্তু নোৱাৰিলে, উপায়তো নাই। কিশোৰদাৰ লগত মই এটা ভিডিঅ'তো কাম কৰিছিলোঁ। তেওঁৰ লগত কাম কৰি বহুতেই বেছি ভাল লাগিছিলে, কাৰণ মানুহজন বহুত মৰমীয়াল আছিলে। কিন্তু কি কৰিব, আজি বহুত বেয়া লাগি আছে আৰু মানে প্ৰকাশ কৰিব নোৱাৰোঁ, বহুতেই বেছি বেয়া লাগি আছে। তেওঁৰ লগত সেই মানে তেওঁৰ লগত যিবিলাক ফটো উঠিছিলোঁ সেইবোৰ চাইও মানে বহুত বেছি বেয়া লাগি আছে। মানে মনটোৱে মানি ল'ব পৰা নাই তেওঁ যে নোহোৱা হৈ গৈছে। আৰু তেওঁৰ লগত কাম কৰা সময়ত মই ভিডিঅ' বনোৱা নাছিলোঁ, তাৰ কাৰণে তেওঁৰ লগত কাম কৰা সময়খিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব নোৱাৰিলোঁ। কিন্তু তেতিয়াৰ কেইখনমান ফটো আছে, সেইকেইখন আপোনালোকৰ লগত মই এইটো ভিডিঅ'ত শ্বেয়াৰ কৰিম। আৰু কি ক'ম আৰু, শেষত এটাইে কওঁ যে তেওঁ য'তেই নাথাকক, তেওঁ যাতে শান্তিত থাকে আৰু তেওঁৰ আত্মাই চিৰশান্তি লাভ কৰে। আৰু তেওঁৰ মৃত্যুৰ আগমুহূৰ্তত কিছুমান কথা কৈ গৈছিলে যিবোৰ শুনিলে আপোনালোকৰো চকু পানী ওলাব। তো আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু চাই লওক তেওঁ কি কৈছে মৃত্যুৰ আগমুহূৰ্তত। নমস্কাৰ, মই কিশোৰ দাস। মই যিহেতু অসুস্থ, সকলোৱে গম পায় অসমবাসী ৰাইজে, মই যে আৰু এইকাৰণে মোৰ ট্ৰিটমেণ্ট চলি আছে বম্বেত, আৰু চিনেমাখনৰ প্ৰমোচনত মই অলপ নিজে থাকিব পালে নিজক সঁচাকৈ সুখী হ'লোহেঁতেন। আপোনালোকৰ লগত ডাইৰেক্টলি এটা থলৈ বা সকলোকে লগ পালৈ ভাল লাগিলহেঁতেন। কিন্তু আজি এই মই বিশেষ অসুবিধাৰ কাৰণে আপোনালোকৰ মাজত আজি নাই, কিন্তু একো নাই, আপোনালোকে চিনেমাখন চাব, কাৰণ এইখন মোৰ অসুস্থ হোৱাৰ শেষ ছবি আছিল, মানে লাষ্ট চিনেমা কৰিছিলোঁ এইখন। আৰু চিনেমাখনৰ বহুতখিনি মমেণ্ট মোৰ এতিয়াও মনত আছে, বহুত ভাল লাগে, কাৰণ চিনেমাখন যেতিয়া আমি কৰিছিলোঁ মাজতে লকডাউন দুবাৰ পালোঁ আমি, সেই লকডাউনত মানে